প্ৰিয় বন্ধুসকল আপোনালোকে নিশ্চয় মিছন বসুন্ধৰাৰ যিবিলাক সাৰ্ভিস আছিল অলৰেডি এপ্লাই কৰিছে কিন্তু আপোনালোকে গম নাপায় যে আপোনাৰ যেটো এপ্লিকেশন এটো একসেপ্ট হৈছে না ৰিজেক্ট হৈছে বা আপোনাৰ যেটো এপ্লিকেশন হেতু কিমান দূৰ আগবাঢ়িছে বা কি পৰিস্থিতিত আছে এপ্লিকেশনটো বা কিমান দূৰ গৈছে এপ্লিকেশনটো আপোনালোকে স্ট্যাটাস বা চাব পাৰে বা যদি হৈছে আপোনাৰ যদি এপ্লিকেশনটো কমপ্লিট হৈছে সো আপোনালোকে সাৰ্টিফিকেটটো কেনেকৈ ডাউনলোড কৰিব পাৰিব মই ডিটেইলছ আপোনালোকৰ লগত ডিসকাস কৰিম সো আপোনালোকে যদি মোৰ চেনেল নতুনকৈ ভিজিট কৰি আছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিওবিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নোটিফিকেশন পাই যায় কিনো এনেকা ধৰণৰ ভিডিও মই লৈ আনি থাকো সো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো সো বন্ধুসকল আপোনালোকে যিকোনো এটা ব্ৰাউজাৰত যাব আপুনি মোবাইল ব্ৰাউজাৰতে যাব পাৰে বা ডেস্কটপ বা ল্যাপটপ ব্ৰাউজাৰতে যিকোনো এটা ব্ৰাউজাৰত যাব যাইকিনে সাৰ্চ কৰিব মিছন বসুন্ধৰা আসাম মিছন বসুন্ধৰা আসাম আহি গৈছে ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে সিম্পলি কি কৰিব ইয়াতে যেটো ওপৰটো যেটো মিছন বসুন্ধৰা গভৰ্নমেন্ট অফ আসাম লিখা আছে ইয়াতে সিম্পলি ক্লিক কৰি দিব দিয়াৰ পিছত এটো হোম পেজটো খোলখাই যাব খোলখাৰ পিছত আপোনালোকে ইয়াতে আপোনালোকে সিম্পলি তলত স্ক্ৰল কৰিব তলত স্ক্ৰল কৰিলে ইয়াতে ইম্পৰ্টেন্ট লিংকস কেটামান দিয়া আছে ইয়াতে চাব পাৰে ইম্পৰ্টেন্ট লিংকস ইয়াতে আপোনাৰ ট্ৰেক এপ্লিকেশন স্ট্যাটাস সো ট্ৰেক এপ্লিকেশন স্ট্যাটাসত ক্লিক কৰি দিম মই ক্লিক কৰাৰ পিছত আপোনালোকৰ ইন্টাৰ এপ্লিকেশন আইডি আপুনি যেতিয়া এপ্লাই কৰিছিলে এপ্লাই কৰাৰ পিছত আপোনাৰ এটা এপ্লিকেশন আইডি বা একনলেজমেন্ট পাইছিলে নিশ্চয় কাৰণ যেতিয়া আপুনি এপ্লাই কৰিছে এপ্লাই কৰাৰ হেকত এটা একনলেজমেন্ট ওলাই সেই একনলেজমেন্টত এটা এপ্লিকেশন আইডি আছে তাতে আপোনাৰ চাই লব সেই আইডিটো ইয়াতে কি কৰিব পুট কৰিব আইডিটো পুট কৰাৰ পিছত আপোনালোকে সাবমিটত ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে তলত দেখাব যে আপোনাৰ যেটো এপ্লিকেশন কিমান দূৰ আগবাঢ়িছে বা কি পৰিস্থিতিত আছে বা হেতু যদি কমপ্লিট হৈছে আপুনি ইয়াৰ পৰা আপুনি ডাউনলোড কৰিব পাৰিব সাৰ্টিফিকেটটো সো এনেকৈ কৰিব কিবা ডাউট থাকিলে মোৰ কমেন্টছত জনাই দিব সো বন্ধুসকল আজিৰ ভিডিওটো ইমানে আছিল থ্যাংক ইউ সো মাচ